ভালপোৱা ভালপোৱা সংজ্ঞাবিহীন এক অনুভূতি, যিটো শুনি হয়তো আপোনাৰ হৃদয়ৰ নিভৃত এটি কোণৰ পৰা হাঁহি অকণ সৰকিছে। হয়তো অনুভৱেই এনেকুৱা, তগৰ ফুলৰ সুবাসৰ দৰে সকলো ফালে বিয়পি যায়। সেই যে দুবৰিৰ মুকুতা গছকা এটি কোমল ৰাতিপুৱা, আপুনি আপোনাৰ আপোনজনৰ সৈতে আদা দিয়া ৰঙা চাহকাপত কোমল চুমুকটো মাৰিছিল, এক যে প্ৰশান্তি লাভ কৰিছিল, সেইটোৱেই ভালপোৱা। নিজৰ ঘৰখনৰ আপোন মানুহবোৰৰ সৈতে এসাঁজ একেলগে হাঁহি মাতি ৰান্ধি বাঢ়ি খোৱাৰ যিটো তৃপ্তি, হয়তো সেইটো ভালপোৱাৰ অন্য এক সংজ্ঞা। নৈপৰীয়া বালিচাপৰিত যেতিয়া অস্তগামী সূৰ্যৰ কোমল কিৰণে পানীত মুকুতাৰ সৃষ্টি কৰে, চৰাই চিৰিকটিয়ে যেতিয়া নিজৰ ঘৰলৈ ঢপলিয়াবলৈ আৰম্ভ কৰে, নৈৰ কুলু কুলু ধ্বনিয়ে যেতিয়া আপোনাৰ মন সাগৰত অস্থিৰতাৰ সৃষ্টি কৰে, সেইটো ভালপোৱাৰ অন্য এটি নাম। আপোনজনক হেৰুওৱাৰ শংকা, হাস্পতালৰ বেদত পৰি থকা আপোনাৰ আপোনজন, যাৰ কাৰণে আপুনি আপোনাৰ নিজৰ জীৱন পৰ্যন্ত দি দিব পাৰে, সেইটো ভালপোৱাৰ অন্য এক পৰিচয়। কোনোবাই কয়, ভালপোৱা মানে হেনো প্ৰেম। হয়, ই এক প্ৰেমৰ পৰিচয়, যাক সম্বন্ধৰে প্ৰকাশ কৰিব নোৱাৰি। এই কথাখিনি শুনি থাকোঁতে আপোনাৰ হৃদয়ত অলপ সময়ৰ কাৰণেও হাঁহি বিৰিঙিছে, সেইটোও ভালপোৱা আপোনাৰ আপোনজনৰ বাবে। ধন্যবাদ।